অহা 19 ছেপ্টেম্বৰ তাৰিখে অসমৰ সকলো জিলা উপায়ুক্তই একোখন ৰাজহুৱা সভা অনুষ্ঠিত কৰি জিলাসমূহত এই মোৰ মাটি মোৰ দেশ কাৰ্যসূচী আৰম্ভ কৰিব। 20 ছেপ্টেম্বৰৰ পৰা 1 তাৰিখলৈ 1 অক্টোবৰলৈ ফ্ৰম 28 ছেপ্টেম্বৰ টু 1 অক্টোবৰ পূৰা 11 দিন অসমৰ প্ৰত্যেকখন গাঁৱৰ আৰু 50টা নিৰ্দিষ্ট পৌৰসভাত প্ৰত্যেক ঘৰ মানুহৰ ঘৰলৈ বিভিন্ন সেই গাঁৱৰ ব্যক্তিসকল যাব। সি ছেল্ফ হেল্প গ্ৰুপ হ'ব পাৰে, কোনোবা উদীয়মান ক্লাব হ'ব পাৰে, কোনোবা পলিটিকেল পাৰ্টি হ'ব পাৰে, কোনোবা ছ'চিয়েল অৰ্গেনাইজেশ্যন হ'ব পাৰে। ডি চিয়ে যিধৰণে যাক আৱলতন কৰে তাত আমি কাকো বাধা দিয়া নাই, সকলোৱে এই কামত যোগ দিব পাৰে। তেওঁলোকে গাঁৱত প্ৰত্যেক ঘৰ মানুহৰ ঘৰে ঘৰে গৈ এমুঠি এমুঠি মাটি সংগ্ৰহ কৰিব। ৱাৰ্ডত যদি কোনোবাই মাটি দিব অসুবিধা হয়, ফ্লেট আদিত থাকে, তেওঁলোকে অলপ অলপ কলহটোত অন্ন দিব বা চাউল দিব। আৰু আমি এখন প্ৰচাৰ পত্ৰিকা বনাইছোঁ, সেই প্ৰচাৰ পত্ৰিকাখন প্ৰত্যেক ঘৰ মানুহৰ ঘৰে ঘৰে বিতৰণ কৰিব, যিখিনি আমাৰ গ্ৰুপে ঘৰে ঘৰে যাব। 2 অক্টোবৰ তাৰিখে প্ৰত্যেকখন গাঁৱৰ পৰা 200-300 মানুহে কলহটো সন্মুখত লৈ ঢোলে ডগৰে বা নাম কীৰ্তনেৰে যোনে যিধৰণে ভাবে তেওঁলোকে গাঁও পঞ্চায়তৰ কাৰ্যালয়লৈ এই মাটিৰ কলহকেইটা লৈ আহিব। মাটিৰ কলহকেইটা 2 অক্টোবৰত গাঁও পঞ্চায়তৰ কাৰ্যালয়ত সমবেত হ'ব। আমি আশা কৰিছোঁ যে এখন গাঁও পঞ্চায়তত অতি কমেও 20টা কলহ সমবেত হ'ব, কাৰণ 20খন গাঁও আছে আৰু কিছুমানে ৰেভিনিউ গাঁও বাদ দি চুবুৰীকো গাঁও বুলি ভাবে। গতিকে যোনে যিধৰণে ভাবে তাত কোনো লিগেল কথা একো নাই। গাঁও পঞ্চায়তত 2 তাৰিখে সমবেত হ'ব। 2 অক্টোবৰ এটা মহান আৰু পবিত্ৰ দিন। সেই দিনটোত গাঁও পঞ্চায়তৰ কাৰ্যালয়ত সকলোৱে সমবেত হৈ এই মাটিখিনি গ্ৰহণ কৰিব। কোনোবাই যদি ভাবে যে নহয় আমি 3 তাৰিখে ল'ম, 4 তাৰিখে ল'ম, 5 তাৰিখে ল'ম, 6 ল'ম, 7 ল'ম, তেওঁলোকে লৈ থাকিব পাৰিব। এই মাটিখিনি গাঁও পঞ্চায়তৰ কাৰ্যালয়ত সমদল কৰি অহাৰ পিছত তাক আমি এখন বগা কাপোৰৰ ওপৰত পাৰি সানমিহলি কৰিম। অৰ্থাৎ গোটেই গাঁৱৰ পৰা অহা মাটি যি প্ৰতি ঘৰ মানুহে দিছিলে সেইখিনি এতিয়া এখন বগা কাপোৰত সানমিহলি হ'ল। কোন গাঁও কোন কথা পৰিচয় নোহোৱা হ'ল, তেওঁলোকৰ পৰিচয় এতিয়া গাঁও পঞ্চায়ত হ'ল। মাটিখিনিত এটা কলহত এইবাৰ আমি গাঁও পঞ্চায়তৰ মাটিখিনি এটা কলহত পূৰ্ণ কৰিম আৰু বাকী মাটিখিনি ভৱিষ্যতে সেই গাঁও পঞ্চায়তত যদি কিবা নামঘৰ হয়, মন্দিৰ হয়, ধৰ্মীয় অনুষ্ঠান হয়, উন্নয়নমূলক কাম হয়, বিকাশৰ কাম হয়, তাতে তেওঁলোকে ব্যৱহাৰ কৰিব আৰু অৱশিষ্ট মাটিখিনি সন্মান সহকাৰে তেখেতসকলে ৰাখি থ'ব। 2ৰ পৰা 7 অক্টোবৰলৈ এই মাটিখিনিক সন্মান সহকাৰে আমি গাঁও পঞ্চায়তৰ কাৰ্যালয়ত ৰাখি থওঁ। অসমত আমি জিলাসমূহক দুভাগত বিভক্ত কৰিছোঁ। এটা শ্ৰেণীৰ জিলাই 8 অক্টোবৰৰ দিনাখন প্ৰত্যেকটো ব্লকৰ কাৰ্যালয়ত সমবেত হ'ব আৰু পঞ্চায়তৰ পৰা পুনৰ 300 মানুহে পঞ্চায়তৰ অমৃত কলহটো লৈ পেলাই শোভাযাত্ৰা কৰি ব্লকৰ কাৰ্যালয়ত উপস্থিত হ'ব। যদি পঞ্চায়তৰ পৰা ব্লকৰ কাৰ্যালয় অলপ দূৰ হয় তেওঁলোকে শোভাযাত্ৰাটো গাড়ী মটৰেদিও কৰিব পাৰিব। তেওঁলোকে তাক নাম কীৰ্তন সন্মান সহকাৰে আনি ব্লকৰ কাৰ্যালয়লৈকে লৈ আহিব। ব্লকৰ কাৰ্যালয়ত আন এটা জিলা, আমি অসমৰ জিলাক 50-50 কৰিছোঁ, বাকী 50% জিলাত এই কামটো আমি
15 অক্টোবৰ তাৰিখে আমি সমাপন কৰিম। দুইটাই ৰবিবাৰ, গাঁৱৰ যাতে সকলো মানুহে যোগদান কৰিব পাৰে সেইকাৰণে আমি ইচ্ছাকৃতভাৱে ৰবিবাৰটো ঠিক কৰিছোঁ। যেতিয়া ব্লকৰ কাৰ্যালয়ত এই মাটিখিনি আহিলে অমৃত কলহৰ জৰিয়তে, তাক আকৌ আমি এটা বগা কলহ বগা কাপোৰত সানমিহলি কৰিম। তাৰমানে এতিয়া পঞ্চায়তৰ পৰিচয় নোহোৱা হৈ গ'ল, এতিয়া পৰিচয়টো ব্লকৰ হ'ল। আৰু তেনেকে ৱাৰ্ডৰ পৰা অহা মাটিখিনি আমি পৌৰসভা কৰি পেলাম। অৱশিষ্ট মাটিখিনি আমি ৰাখি থৈ দিম যাতে ভৱিষ্যতৰ দিনত এই মাটিখিনিক আমি সেই ব্লকত হ'বলগীয়া কোনোবা এটা উন্নয়নমূলক কামত ব্যৱহাৰ কৰিম। বাকী মাটিখিনি আমি এই দুটা কলহ যি সৰ্থেবাৰীত আমি বিশেষভাৱে বনাই আনিছো, এই কলহ দুটাত পৰিপূৰ্ণ কৰা হ'ব। আৰু ব্লকৰ কাৰ্যালয়তে ই 25 অক্টোবৰলৈকে থাকিব। 25 অক্টোবৰত জিলা উপায়ুক্তই এজন যুৱকক বা যুৱতীক নিৰ্বাচিত কৰিব। যুৱকগৰাকী NCCৰ হ'ব পাৰে, যুৱতীগৰাকী NSSৰ হ'ব পাৰে, বা আমাৰ বিহুৱা বিহুৱতীসকলৰ ভিতৰতো কোনোবা এজন হ'ব পাৰে। কাক ছিলেকশ্যন কৰিব তাক আমি জিলাক এৰি দিছোঁ। 25 তাৰিখে ৰাতিপুৱা ব্লকৰ পৰা তেওঁলোকক এখন গাড়ীৰে দুইটা অমৃত কলহ সংস্থাপিত কৰি, গাড়ীখনত সংস্থাপিত কৰি গুৱাহাটীলৈ ফ্লেগ অফ কৰা হ'ব আৰু তেওঁলোক গুৱাহাটীত আহি ৰাতি পাবহি। দূৰণিবতীয়া কোনোবা মাজৰাতিও পাব পাৰে, গুৱাহাটীত আমি তেওঁলোকৰ থকাৰ ব্যৱস্থা কৰিম। আৰু অসমৰ পৰা 270টা অমৃত কলহ ইনটু 2 গুৱাহাটীলৈ আহি উপস্থিত হ'ব। 26 অক্টোবৰত গুৱাহাটীত এখন গাম্ভীৰ্যমূলক সভা অনুষ্ঠিত হ'ব, য'ত অসমৰ ৰাজ্যপাল মহোদয় থাকিব আৰু আন বিশিষ্ট ব্যক্তিসকল থাকিব। তাতে আমি অমৃত কলহসমূহ সংগ্ৰহ কৰিম। ইয়াৰে 270টা অমৃত কলহ আমি শংকৰদেৱ কলাক্ষেত্ৰত ৰাখি থৈ দিম। আন 270টা অমৃত কলহ 27 অক্টোবৰত ৰাতিপুৱা ৰাজধানী এক্সপ্ৰেছেৰে ই নতুন দিল্লীলৈ ৰাওনা হ'ব। 28 তাৰিখে ৰাতিপুৱা নতুন দিল্লীত থকা অসমীয়া ছাত্ৰ ছাত্ৰী পৰিয়ালসমূহে ৰেলৱে ষ্টেচনত এই অমৃত কলহক আদৰণি জনাব, আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিব। তাৰ পিছত তেওঁলোকে এই নতুন দিল্লীত যোৱা অমৃত কলহটো অসম ভৱনলৈ লৈ আহিব। অহা 30 তাৰিখে অসমৰ জাতীয় সাজ পোছাক পৰিধান কৰি তেওঁলোকে কলহটো নেশ্যনেল ৱাৰ মেমৰিয়েল, য'ত নেকি আমি আজি স্বাধীনতাৰ পিছৰ পৰা যিসকল ভাৰতৰ সেনাবাহিনীৰ মহান শ্বহীদে দেশৰ কাৰণে আত্মত্যাগ কৰিছিল তাক আমি সোঁৱৰণ কৰোঁ সেই নেশ্যনেল ৱাৰ মেমৰিয়েলত। তাৰ কাষত এখন অমৃত উদ্যান প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ প্ৰেৰণাত নিৰ্মাণ হৈছে। সেই অমৃত উদ্যানত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ উপস্থিতিত এই ভূমিখিনি বিলীন কৰি দিয়া হ'ব। তেনেকে ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা 7500 এনেকুৱা অমৃত কলহ আহিব। সেই 7500 যি ভাৰতৰ প্ৰতি ঘৰ ব্যক্তিৰ ভূমি বা অন্ন, কোনোবাই কোনোবাই গছপুলিও লৈ আহিব, এই গোটেইখিনি অমৃত উদ্যানত সানমিহলি কৰি অমৃত উদ্যানৰ নিৰ্মাণৰ কাম নতুন দিল্লীত আৰম্ভ হ'ব। অসমত যিকেইটা আমাৰ 270টা কলহ থাকি যাব, অহা 22 ডিচেম্বৰ তাৰিখে আমি তাক সন্মান সহকাৰে সমদলৰ জৰিয়তে আমি গহপুৰলৈ লৈ যাম। গহপুৰত অসমৰ সৰ্ববৃহৎ
বিশ্ববিদ্যালয় এখনৰ পৰিকল্পনা আমি কৰিছো যেটো ইট উইল বি দা বিগেষ্ট অফ আসাম হি তাৰ যেটো আকৃতি হ'ব হি তেজপুৰ বিশ্ববিদ্যালয় আদিতকৈও ওপৰলৈকে লৈ যোৱাৰ বাবে আমি চেষ্টা কৰিছো যিখন বিশ্ববিদ্যালয় কনকলতা বৰুৱাৰ নামত উৎসৰ্গিত হ'ব সেই বিশ্ববিদ্যালয়খনৰ আধাৰশিলা স্থাপন অনুষ্ঠানত এই ভূমিখিনি ব্যৱহাৰ কৰা হ'ব বাইশ ডিচেম্বৰত কলহ যাত্ৰা হ'ব কিন্তু আধাৰশিলা স্থাপনৰ দিন আমি নিৰ্দিষ্ট দিনত আমি ঠিক কৰিম আৰু তৎপৰ্যন্ত এই কলহখিনি আমি গহপুৰত ৰখাৰ ব্যৱস্থা কৰিম।